নমস্কাৰ, মিনি সমোচাৰ ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মিনি সমোচা বনাবলৈ কাৰণে মই এই আলু আৰু কেইটামান বুট বইল কৰি লৈছোঁ, আৰু এই পিঁয়াজ আদা জলকীয়া দি নিমখ হালধি দি মই আলু আৰু বুটৰ চব্জিখন বনাই ল'ম। আগতে ৰুটি বনাবলৈ আটা যেনেকৈ মাথে তেনেকৈ মই মাথি লৈছোঁ। এয়া ৰুটি বনাওঁতে যিখিনি আটা নিমখ পানী দি নৰ্মেল আটা মাথে তেনেকৈ মই মিনি চামোচা বনাবৰ কাৰণে এনেকৈ মাথি লৈছোঁ। চব্জিখিনি হয় মানে মই আটাখিনি এনেকৈ ৰাখি দিম। চামোচা বনাবলৈ টাইট হ'লেও কোনো কথা নাই। পিঁয়াজ দি দিলোঁ, অলপমান জল দি এটা তেজপাত দিছোঁ, এতিয়া মই আলু বুট জলকীয়া কুটি দিছোঁ এনেকৈ। বইল কৰি লোৱাৰ পিছত চব্জিখিনি অতি সোনকালেই হ'ব। আৰু মই ইয়াত এটা বস্তু এড কৰিব পাহৰি গ'লোঁ, মই ছোৱালীহঁতৰ পেটৰ চিন্তা কৰোঁ কাৰণে মই আজৱাইন মানে ইউজ কৰোঁ, এড কৰোঁ যিকোনো বস্তুতে। এনেকুৱা চব্জি আজৱাইন অকণমান দি দিছোঁ, আজৱাইনটোৱে হজম শক্তি বঢ়ায়, তেল মছলা খাই থাকিলে পেটৰ অসুবিধা নকৰে। এতিয়া মই ইয়াত হালধি নিমখ দিম, সোৱাদ অনুসৰি হালধি আৰু অলপমান নিমখ দিছোঁ। আলুখিনি মই ভাঙি দিওঁ, আদাখিনিও মই ইয়াতে মিহিকৈ কুটি দিলোঁ। আলুখিনি মই এনেকৈ গোটাগুটিকৈ ৰাখিম, অলপমান ভাঙি দিম। চামোচাত বেছি মিহি হ'লে বেয়া লাগিব, গতিকে অলপ গোটাগুটি হৈ থাকিব আলুখিনি। মই ইয়াত একো মছলা এড নকৰোঁ। 2-3 মিনিট সিজাৰ পিছত হৈ যাব আমাৰ আলু চব্জি, চামোচাৰ কাৰণে ৰেডি হৈ যাব। এতিয়া মই চামোচাৰ কাৰণে ৰুটি বেলিম। এনেকৈ বেলি ল'ম, বেছি ডাঙৰকৈ নেবেলোঁ, ইমানটো জোখতে হ'ব। মাজেদি কাটিম আচ্ছা কৰে। এনেকৈ ল'ম, এনেকৈ দিম, এনেকৈ আলু চব্জি এনেকৈ চপাই দিলোঁ।
টমেটো আনি ইয়াত লগাই দিলো। ৰেডি হৈ গ'ল। মই বাকীকেইটা ৰেডি কৰি লওঁ। এইটো আকৌ এটা কৰি দেখাইছোঁ, ৰুটিখন বেলিলোঁ, ফালিলোঁ আৰু মই এনেকৈ লৈছোঁ, এনেকৈ লৈ ইয়াত এনেকৈ দিম, এইটো প্ৰেছ কৰিম, এনেকৈ ল'লোঁ। এতিয়া মই ইয়াত আলু চব্জি ভৰাম, এইটো প্ৰেছ কৰিম। চমচাত আলু বেছি হ'লেই ভাল লাগে, প্ৰেছ কৰিলোঁ। এতিয়া এইটো বস্তু মই এনেকৈ আনি জইন কৰিম, আৰু এইটো আনি মই এনেকৈ আকৌ জইন কৰিম। হৈ গৈছে, এইটো এনেকৈ দিলোঁ ডিজাইন। কেৰাহীত তেল গৰম হ'বলৈ ৰাখি দিছোঁ। তেলখিনি অলপমান গৰম হওঁতেই মই চামোচাখিনি দি দিম। অসমীয়াত কি বুলি কয়, চিংৰা বুলি কয়, সৰু সৰু চিংৰা। এই চাৰিটা আগতেই ভাজি ল'ম। গেছৰ ফ্লেমটো কমাই ৰাখি মই এনেকৈ ৰঙচুৱা হোৱালৈকে ভাজি থাকিম চামোচাখিনি। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে এনেকুৱা সৰু সৰু ৰেচিপিবোৰৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এয়া চাওক, মই ঘৰতে ৰেডি কৰা সৰু সৰু চিংৰা। ৰুটি বনাবলৈ যি আটা মই মাথিছিলোঁ, মানে কি আশীৰ্বাদ আটা, না কোনো ময়দা ইউজ কৰিছোঁ, না কিবা বেকিং চ'ডা পাউডাৰ। সেইকাৰণে চাওকচোন এনেকুৱা নৰ্মেলকৈ ইমান ধুনীয়াকৈ মই ৰেডি কৰিলোঁ সৰু সৰু চামোচাবিলাক। এনেকৈ আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাবচোন ঘৰতে। আৰু মোৰ ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহোঁ, বাই বাই। মই ভিডিঅ' কৰি থাকোঁতে ওচৰৰ ল'ৰা ছোৱালীবিলাকৰ হুলস্থুল শুনি থাকে, গতিকে ক্ষমা বিচাৰিছোঁ। কাৰণ মোৰো ঘৰত ৰুমত মানে তিনিজনী ছোৱালী আছে, বাকী মই BSF কেম্পত আছোঁ, গতিকে একেলগে বহুতো পৰিয়াল আছোঁ, গতিকে ইঘৰ সিঘৰ মাতবোল শুনি থকা যায়, গতিকে ক্ষমা বিচাৰিছোঁ।